নমস্কাৰ বন্ধুসকল আমাৰ ইউটিউব চেনেলটোলৈ আপোনালোকক প্ৰথমে স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টোত আলোচনা কৰিম অসমত শেহতীয়াকৈ মুকলি হোৱা ছাব্বিছ হাজাৰ আঠশ পোষ্টৰ বিষয় বন্ধুসকল কোনটো বিভাগত কিমান পোষ্ট ওলাইছে আৰু সেইকেইটা পোষ্টত এপ্লাই কৰিবলৈ কি কি অৰ্হতা লাগিব এই সকলোখিনি আমি ভিডিঅ'টোত আলোচনা কৰিম আপোনালোকে যদি এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰিব বিচাৰে তেন্তে গুগলত গৈ ছাৰ্চ কৰক আমাৰ অফিচিয়েল ৱেবছাইট ডাব্লিউ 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 ডট আছাম জব ডট অ' আৰ চি এই ৱেবছাইটটোতে সকলো ধৰণৰ চাকৰি খবৰ আপোনালোকে পাই থাকিব গতিকে এইটো ডেইলী এবাৰ হ'লেও ভিজিট কৰিব আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এক নম্বৰত আহিছে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ অসম বন্ধুসকল পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ অসমত পদ খালী হৈছে ইয়াত খালী হোৱা পদৰ সংখ্যা হ'ল তেৰশ চৌবিছটা ইয়াত ওলোৱা পদকেইটাৰ নাম হ'ল জি আৰ এছ জি পি চি কম্পিউটাৰ এচিষ্টেণ্ট বন্ধুসকল আগ্ৰহী আৰু অৰ্হতাসম্পন্ন প্ৰাৰ্থীয়ে এই পদকেইটাত সোনকালে এপ্লাই কৰিব পাৰিব এপ্লাই কৰা অনলাইন পদ্ধতি এপ্লাই কৰিব লাগিব অনলাইন পদ্ধতি এপ্লাই অনলাইন হৈ আছে গতিকে আপোনালোকে সোনকালে এপ্লাইটো কৰি দিয়ক তাৰপৰা তাৰ পৰা দুই নম্বৰত পইচা আহিছে ষ্টাফ চিলেকশ্যন কমিশ্যন বন্ধুসকল এছ এছ চিত নতুনকৈ পদ মুকলি হৈছে পদটোৰ নাম হ'ল এম টি এছ এম টি এছত মোৰ খালী পদৰ সংখ্যা প্ৰায় ন হেজাৰটামান হ'ব তেতিয়ালৈকে এডভাৰ্টাইজটো অহা নাই খালী পদৰ সংখ্যা এই পদত এপ্লাই কৰিবলৈ প্ৰাৰ্থীজন মেট্ৰিক পাছ কৰিলে আপোনালোকে এই পদত এপ্লাই কৰিব পাৰিব গতিকে আপোনালোকে অনলাইন এপ্লাই হৈ হৈ আছে আপোনালোকে এপ্লাই কৰি দিয়ক তাৰপাছত পোষ্টটো ওলাইছে নেহেৰু যুৱকেন্দ্ৰত চাকৰি ওলাইছে বন্ধুসকল মুঠ পদৰ সংখ্যা আছে তেৰ হেজাৰ দুশ ছটা এই পদকেইটাত এপ্লাই কৰিবলৈ হ'লে শি প্ৰাৰ্থীজনক শিক্ষাগত অৰ্হতা লাগিব মেট্ৰিক পাছ আপোনালোকে যদি মেট্ৰিক পাছ তেতিয়াহ'লে এই পদকেইটাত এপ্লাই কৰিব পাৰিব ইচ্ছুক আৰু অৰ্হতাসম্পন্ন প্ৰাৰ্থীয়ে এই পদকেইটাত সুন্দৰ সোনকালে এপ্লাই কৰক তাৰপাছৰ পোষ্ট আহিছে বি টি চি কোকৰাঝাৰৰ ফালৰ পৰা বন্ধুসকল বি টি চি কোকৰাঝাৰ ওলোৱা পদটোৰ নাম হৈছে শিক্ষক গ্ৰেজুৱেট শিক্ষক ইয়াৰ খালী পথ আছে চৈধ্যশ বিছটা বন্ধুসকল এই পদকেইটা এপ্লাই কৰিবলৈ হ'লে প্ৰাৰ্থীজন ডিগ্ৰী পাছ কৰা হ'ব লাগিব এপ্লাই হৈ আছে আপোনালোকে সোনকালে এপ্লাই কৰি দিয়ক তাৰপাছত পোষ্টটো আহিছে পুনৰ অসমৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ পৰা আহিছে পি এন আৰ টি ডিপাৰ্টমেণ্টত ইয়াত ওলোৱা পদটোৰ নাম হ'ল গ্ৰেট ফ'ৰ আৰু পিয়ন বন্ধুসকল ইয়াত মোৰ খালী পথ আছে তিনিশ সাতসত্তৰটা এই পদকেইটা এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অনলাইন পদ্ধতিৰে এপ্লাই কৰিব লাগিব এই গোটেইকেইটা পদ আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে তেন্তে আপোনালোকৰ শিক্ষাগত অৰ্হতা লাগিব মেট্ৰিক পাছ গতিকে আপোনালোকে যদি মেট্ৰিক পাছ তেতিয়াহ'লে এপ্লাই কৰি দিয়ক তাৰপিছত পোষ্টটো আহিছে ডি এফ ডি অ' কাছাৰ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ইয়াত ওলোৱা পোষ্টটোৰ নাম হ'ল গ্ৰেট থেন গ্ৰেট ফ'ৰ পোষ্ট বন্ধুসকল এই পদকেইটাত গেট থ্ৰী আৰু গে'ট ফ'ৰ পোষ্টত এপ্লাই কৰিবলৈ হ'লে আপুনি মেট্ৰিক পাছ কৰা হ'ব লাগিব যদি আপুনি মেট্ৰিক পাছ কৰিছে তেন্তে এই পদকেইটাত এপ্লাই কৰি দিয়ক তাৰপাছত পোচ আহি আহিছে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ ফালৰ পৰা বন্ধুসকল ৰিজাৰ্ভ বেংকত ওলোৱা পদটোৰ নাম হ'ল চিকিউৰিটি গাৰ্ড ইয়াত মুঠ খালী পদৰ সংখ্যা ওলাইছে দুশ একচল্লিছটা এই চিকিউৰিটি গাৰ্ডত আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে আপোনালোকৰ শিক্ষাগত অৰ্হতা লাগিব দহ পাছ কৰা মানে মেট্ৰিক পাছ কৰিলে আপোনালোকে চিকিউৰিটি গাৰ্ডত এপ্লাই কৰিব পাৰিব গতিকে আপুনি যদি মেট্ৰিক পাছ কৰিছে তেনেহ'লে সোনকালে অনলাইন আবেদন কৰি দিয়ক তাৰপাছত প'ষ্ট আহিছে আই এ চি এল এপ্ৰেণ্টিছ ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান ইয়াত এপেণ্টিছৰ মোৰ খালী পথ আছে পাঁচশ পাঁচটা শিক্ষাগত অৰ্হতা এডভাৰটাইজমেণ্টটো দিয়া আছে আপোনালোকে ডাউন এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি ভালদৰে পঢ়ি ল'ব তাৰপাছত আপোনালোকে এপ্ৰেণ্টিছত এপ্লাই কৰিব তাৰপাছত পোষ্ট ওলাইছে যোৰহাটৰ ডি চি অফিচত ডি চি অফিচত মোৰ খালী পদ ওলাইছে একৈছটা ডি চি যোৰহাটৰ ডি চি অফিচত ওলোৱা পদটোৰ নাম হ'ল মণ্ডল গতিকে এই মণ্ডলটো মণ্ডল পদ এপ্লাই কৰিবলৈ হ'লে শিক্ষাগত অৰ্থতালৈকে মেট্ৰিক পাছ আপুনি যদি মেট্ৰিক পাছ তেন্তে আপোনালোকে এই মণ্ডল পথটোত সোনকালে এপ্লাই কৰি দিয়ক তাৰপাছত আহিছে ডিব্ৰুগড় উপায়ুক্ত কাৰ্যালয়ৰ পৰা বন্ধুকল ডিব্ৰুগড় উপায়ুক্ত কাৰ্যালয়ত মোৰ পদ আছে সোতৰটা ইয়াত ওলোৱা পদটোৰ নাম হ'ল কনিষ্ঠ সহায়ক এই কনিষ্ঠ সহায়ক আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে আপোনালোকে শিক্ষাগত অৰ্হতা লাগিব গ্ৰেজুৱেট এপ্লাই অনলাইন হৈ আছে গতিকে আপোনালোকে সোনকালে অনলাইন কৰি দিয়ক বন্ধুসকল আপোনালোকে এপ্লাই কৰাৰ আগত এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰি ভালদৰে পঢ়ি ল'ব তাৰপাছত পোষ্ট ওলাইছে ছয়েল কনজাৰ্ভেশ্যন ডিপাৰ্টমেণ্ট আছাম বন্ধুসকল ইয়াতো ভালেকেইটা পদ ওলাইছে এশ তিয়াল্লিছটা পদ পদটোৰ নাম হ'ল গ্ৰেট থ্ৰী এন গ্ৰেট ফ'ৰ পোষ্ট বন্ধুসকল এই পদকেইটাত এপ্লাই কৰিবলৈ হ'লে প্ৰাৰ্থীজনৰ শিক্ষাগত অৰ্হতা এইট পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব এপ্লাই কৰিব লাগিব আপোনালোকে অনলাইন পদ্ধতিৰে যদি আপোনালোকে এইট পাছ কৰিছে সোনকালে এপ্লাইটো কৰি দিয়ক তাৰপাছত প'ষ্ট ওলাইছে গুৱাহাটী মেডিকেল কলেজ হস্পিটেল বন্ধুসকল জি এম চি এইচত চাকৰি ওলাইছে ইয়াত ওলাইছে মোৰ সোতৰটা পদ ইয়াত ওলোৱা পদকেইটাৰ নাম হ'ল ষ্টাফ নাৰ ছ'চিয়েল ৱৰ্কাৰ আৰু আডাৰ্ছ বন্ধুসকল এই পদকেইটা আপোনালোকে যদি শিক্ষাগত অৰ্হতা আপোনালোকৰ আছে তেন্তে এই পদকেইটা সোনকালে এপ্লাই কৰি দিয়ক তাৰপাছত আহিছে সমাজ কল্যাণ বিভাগত পোষ্ট ওলাইছে বন্ধুগোল সমাজ কল্যাণ বিভাগত পোষ্ট ওলাইছে এল ডি এ আৰু ছুপাৰভাইজৰ এল ডি এত ওলাইছে চৌষষ্ঠিটা আৰু ছুপাৰভাইজৰ ওলাইছে চৌসত্তৰটা ট'টেল মুঠ খাল খালী পদ আছে এশ আঠত্ৰিছটা সমাজ কল্যাণ বিভাগতো ভালেমান চাকৰি ওলাইছে এশ আঠত্ৰিছটা বন্ধুগোল এই পদকেইটা এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অনলাইন পদ্ধতি এপ্লাই কৰিব লাগিব ইচ্ছুক আৰু অৰ্হতাসম্পন্ন প্ৰাৰ্থীয়ে পদকেইটাত সোনকালে আবেদন কৰিব পাৰিব তাৰপাছত পোষ্ট ওলাইছে অসম সচিবালয় আছাম ছেক্ৰেটেৰিয়েট ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান পদৰ নাম হ'ল কম্পিউটাৰ অপাৰেটৰ বন্ধুসকল ইয়াত মোৰ খালী পদৰ সংখ্যা আছে ছেক্ৰেটেৰিটৰ এইটি ছিক্স আৰু এই পদকেইটাত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে গ্ৰেজুৱেট হ'ব লাগিব এপ্লাই হৈ আছে অনলাইন পদ্ধতিৰে গতিকে আপোনালোকে সোনকালে অনলাইন কৰি দিয়ক তাৰপাছত পোষ্ট ওলাইছে পাঞ্জাৱ নেশ্যনেল বেংকত ইয়াত মোৰ খালী পদৰ সংখ্যা ওলাইছে এশটা ইয়াত ওলোৱা পদটোৰ নাম হ'ল মেনেজাৰ চিকিউৰিটি বন্ধুসকল ইয়াতো এপ্লাই হৈ আছে এপ্লাই অনলাইন কৰি দিয়ক সোনকালে তাৰপাছত প'ষ্ট আহিছে দৰঙৰ উপায়ুক্ত কাৰ্যালয়ৰ পৰা বন্ধুসকল দৰঙৰ উপায়ুক্ত কাৰ্যালয়ত ওলোৱা পোষ্টটোৰ নাম হ'ল কনিষ্ঠ সহায়ক ইয়াত ওলোৱা ইয়াত ওলোৱা পদৰ সংখ্যা হ'ল এঘাৰটা এপ্লাই হৈ আছে অনলাইন গতিকে আপোনালোকে সোনকালে দৰঙৰ উপায়ুক্ত কাৰ্যালয়ত ওলোৱা কনিষ্ঠ সহায়কৰ পদকেইটা এপ্লাই কৰি দিয়ক বন্ধুসকল আপোনালোকে আমাৰ অফিচিয়েল ৱেবছাইট ডাব্লিউ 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 ডট আছাম জট ডট আছাম জব ডট অ' আৰ জি এইটো ৱেবছাইট গুগলত গৈ ছাৰ্চ কৰক আৰু এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি তাৰ পৰা আপোনালোকে এই ৱেবছাইটটোতে এপ্লাই কৰিব পাৰিব বন্ধুসকল যিমান পাৰে এই ভিডিঅ'টো সকলোৰে শ্বেয়াৰ কৰি দিব ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে